শিক্ষার্থী হল আজি মই তোমালোকক অনুহিলনী হাতৰ খৰ দুই নম্বৰ হৰণ কৰা অংকটোৰ কেইটামান অংক কৰি দিবলৈ ওলাইছোঁ তোমালোকক আগতে মই এক নম্বৰ অংকটো পূৰণ কৰা আগৰ ক্লাছত কৰি দিছোঁ তোমালোকে নিশ্চয় বুজি পাইছা আৰু আজি এতিয়া হৰণ কৰা অংক কেইটামান কৰিম এক নম্বৰ অংকটো অৰ্থাৎ দুই অংকটো আছিল ছয়ত্ৰিশ দশমিক সাত পাঁচ টকা হৰণ তিনি তোমালোকে এইটো কথা জানা ইতিমধ্যে মই তোমালোকক আগতেও কৈছোঁ যে কি হয় দশমিকৰ বাওঁফালৰ সংখ্যাখিনি গোটা সংখ্যা হিচাপে পঢ়োঁ ছয়ত্ৰিশ বুলি পঢ়িছোঁ মই দশমিক সাত পাঁচ মানে দশমিকৰ সোঁফালৰখিনি সংখ্যা হিচাপে নপঢ়ে অংক হিচাপে পঢ়ে মানে এটা এটাকৈ পঢ়ে মানে ছয়ত্ৰিশ দশমিক সাত পাঁচ টকা হৰণ তিনি তাৰমানে আমি কি কৰিছোঁ ইয়াত এইটো টকা আছে আৰু এইটো এটা সংখ্যা গতিকে আমি টকা সংখ্যাৰে হৰণ কৰিম এতিয়া আমি কি কৰিম প্ৰথমতে আমি ছয়ত্ৰিশ দশমিক সাত পাঁচ একক নিলিখোঁ ইয়াত ইয়াত আমি হৰণ কৰিম দীৰ্ঘ হৰণ কৰিম কৰিলে তিনিৰে এইটো তিনি আছে যিহেতু একবাৰ যাব তিনি একগুণ তিনি ছয়টো নমালোঁ তিনি দুইগুণ ছয় তাৰপিছত এইটো দশমিক আছিল ইয়াত দশমিকটো দিলোঁ দিয়াৰ পিছত সাতটো নমালোঁ তিনি দুইগুণ ছয় সাতৰ ছয় গ'লে এক থাকিল পাঁচটো নমালোঁ নমালে তিনি পাঁচ গুণ পোন্ধৰ এইবাৰ মিলি গ'ল আমাৰ বাকী নৰ'ল গতিকে কি হ'ল যে আমাৰ ভাগফল হ'ল বাৰ দশমিক দুই পাঁচ কিন্তু আমাক ইয়াত টকা এককটো দিয়া আছিলে গতিকে টকা এককটো যিহেতু দিয়া আছিল আৰু টকাক আমি গোটা সংখ্যাৰে হৰণ কৰিছোঁ ইয়াত মই টকাটো লিখা নাই গতিকে আমি টকাক লিখি দিব লাগিব এতেকে ছয়ত্ৰিশ দশমিক সাত পাঁচ টকাৰ হৰণ তিনি সমান আমি কিমান পালোঁ ভাগফল যিটো পাইছোঁ বাৰ দশমিক দুই পাঁচ আৰু উত্তৰটোত টকা এককটো লিখিব লাগিব গতিকে উত্তৰ হ'ব বাৰ দশমিক দুই পাঁচ টকা তোমালোকে এইদৰে লিখি দিব লাগিব তাৰপিছত আৰু এটা অংক কৰিছোঁ ইয়াৰে মই শটো কৰিছোঁ শটো আছে এশ বিৰাশী দশমিক দুই পাঁচ টকা হৰণ পাঁচ এতিয়া এশ বিৰাশী দশমিক দুই পাঁচ টকা হৰণ পাঁচ মই আগৰ অংকটোৰ দৰে কৰিম একে ইয়াতে এশ বিৰাশী দশমিক দুই পাঁচ লিখিম এককটো নিলিখোঁ দীৰ্ঘ হৰণ কৰিম পাঁচেৰে একত বাৰ নাযায় গতিকে দুটা অংক ল'ম ওঠৰ ওঠৰত পাঁচেৰে পাঁচ তিনিগুণ পোন্ধৰ তোমালোকে এই কথাটো সদায় মনত ৰাখিবা যে আমি যিটো সংখ্যালৈ লিখিম মানে বাৰটো যাব ইয়াত আমি পাঁচ তিনিগুণ পোন্ধৰ মানে আঠৰ তলত লিখিছোঁ নহয় গতিকে বাৰটো ইয়াত দিব লাগিব আঠৰ ওপৰত মানে পাঁচ তিনিগুণ পোন্ধৰ মানে আঠৰ তলৰ পৰা লিখিছোঁ গতিকে বাৰটো তিনিটো আঠৰ ওপৰত দিব লাগিব একৰ ওপৰত নহয় তাৰপিছত আঠৰ পাঁচ গ'লে তিনি থাকিল দুইটো নমালোঁ নমালে পাঁচ ছয় গুণ ত্ৰিছ এইবাৰ দুই বাকী থাকিল দশমিকটো পালোঁ আমি ইয়াত দশমিকটো দিলোঁ দি এই দুইটো নমাইছোঁ নমালে পাঁচ চাৰি গুণ বিছ দুই বাকী থাকিল এইটো পাঁচ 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 গুণ পঁচিছ আমাৰ মিলি গ'ল
এতিয়া উত্তর হব উত্তর মানে আমি এইটো আগতে লিখি দিব লাগিব এতেকে 182.25 টকা হরণ 5 সমান 37.45 টকা এককটো কিন্তু তোমালোকে লিখিবলৈ নাপাহৰিবা এককটো নিলিখিলে অংকটো সম্পূৰ্ণ নম্বৰ নাপাই পৰীক্ষা গতিকে 37.45 টকা এককটো লিখিবা আৰু উত্তৰ হ'ব মই আগৰ অংকটো মূৰখনত ঠাই নুজুলিলে কাৰণে উত্তৰটো নিলিখিলোঁ উত্তৰটো এনেকে লিখিবা 37.45 টকা উত্তৰটো লিখিব লাগিব তাৰ পিছত মই আৰু এটা কৰি দিছো ইয়াৰে উঙাটো কৰিছো 585.65 টকা হৰণ 13 আমাক 13ৰে হৰণ কৰিব দিছে গতিকে 585.65 অকণমান তলত দিছো মই 585.65 হৰণ 13 এতিয়া 13ৰে চোৱা ইয়াৰ পাছত বাৰ নাযায় 13ৰে গতিকে আমি কি কৰিব লাগিব দুটা অংক ল'ম মানে 58 58ত কিমান হ'ব 13 × 4 = 52 8×2 = 6 5টো নমালো 13×5 = 65 হ'ল ইয়াৰ বাকী নাই এইবাৰ দশমিক পালোঁ আমি দশমিক দিলোঁ 6টো নমালোঁ কাৰণ এটা এটাকে অংকবোৰ আমি নমাই থাকিম নমালে 13ৰে 6 বাৰ নাযায় 0 বাৰ দিলোঁ 13 × 0 = 0 6 × 0 = 6 তাৰপিছত 5টো নমালোঁ 13×5 = 65 মিলি গ'ল গতিকে আমাৰ এতেকে আমি লিখিম 585.65 টকা হৰণ 13 সমান 45.05 টকা আৰু উত্তৰটো হ'ব 45.05 টকা তোমালোকে এনেকে ইয়াৰে আৰু মই প্ৰথম শ্বটো কৰি দিম আৰু বাকী গ আৰু ঘ অংক দুটা তোমালোকে নিজে কৰিবা মই প্ৰথম শ্বটো কৰি দিছোঁ আৰু প্ৰথম শ্বটো আছিল 1174.50 টকা হৰণ 18 আমি কি লিখিম এতিয়া ইয়াতে 1174.50 হৰণ 18 এতিয়া ইয়াতে চোৱা এটা অংকত বাৰ নাযায় তোমালোকে দেখিছা ইয়াত 1 আছে 1টো 18কৈ 1টো সৰু গতিকে বাৰ নাযায় দুটা অংক ল'লে 11 হ'ব 11টো 18তকৈ সৰু বাৰ নাযায় গতিকে আমি 3টা অংক ল'ব লাগিব 117 3টা অংক ল'ম ল'লে কিমান বাৰ যাব 6 বাৰ যাব কিমান 13×6 = কিমান চৰি 18×6 = 108 গতিকে আমি ইয়াতে বাৰ দিলোঁ চাবা এইবাৰ 7ৰ তলৰ পৰা লিখিছোঁ ইয়াত গতিকে ওপৰত বাৰটোও 7ৰ ওপৰত দিব লাগিব 1ৰ এইটো 1ৰ ওপৰত বা এইটো 1ৰ ওপৰত দিলে নহয় 17ৰ আগ ক'লে 9 4টো নমালোঁ নমালে 18×5 = 90
सारी बाकी थकिल दशमिक पालो तार पिसत पाँच तो नमालो ऊर दुई गुण छ्रीस पंदर छे न शून्य तो नमालो आम नमाले कि पाल नब्बे ऊर पाँच गुण नब्बे गति के आम भागफल हल पयषष्ठी दशमिक दुई पाँच गए लिखा एक हजार एश चौसत्तर दशमिक पाँच शून्य टका हरण ऊर समान पयषष्ठी दशमिक दुई पाँच टका और उत्तर हम यू उत्तर तो एकक लिखा मैं आगते कैसो इतिम्य पयषष्ठी दशमिक दुई पाँच टका तुम लोग निश्चय बुझी पासा यार पिछत तुम लोग दूटा अंक बाकी थकिल दु नम्बर ग और घ यह अंक दूटा तुम लोग गृहकर्म करा और पिछर खी मैं तुम लोग पिछर श्रेणी तो बुझा दूम धन्यवाद।